চামুগুৰি বিহালিত চলিছে পুৰণি হিন্দী চিনেমাৰ ডাইলগ হট ডাইলগ এতিয়া নেতা কৰ্মীৰ মুখে মুখে চামুগুৰি হৈ পৰিছে 1975ৰ ৰামগড় চামুগুৰিত চলিছে ৰমেশ চিপ্পিৰ চুলেৰ ৰিমেক হয় ঠিকেই শুনিছে চামুগুৰিত বিজেপিৰ প্ৰাৰ্থী দীপ্তু ৰঞ্জনৰ টাৰ্গেট সাংসদ ৰকিবুল হুছেইন চলে ছবিৰ গব্বৰ সিং জয়বীৰু সকলো চামুগুৰিত চামিল হৈছে মন্তব্য কৰিছে বিজেপিৰ প্ৰাৰ্থী দীপ্তু ৰঞ্জন শৰ্মাই আনপিনে তানজিলৰ মঞ্জিল এতিয়া কেৱল দিশপুৰ চামগুৰিবাসীয়ে জিকালে হেনো তানজিলক বিপুল সঁহাৰি আছে কংগ্ৰেছৰ প্ৰতি আৰু আমি ইয়াত কংগ্ৰেছ জিকিছো আৰু প্ৰত্যেকটো সভাত আমাক ইমান পজিটিভ ভাইব দি আছে চবে আমি ইয়াত জিকিছো ইয়াৰ মাজতে চামগুৰিত বিজেপি কংগ্ৰেছৰ নেতা কৰ্মীৰ ভিৰ বাঢ়িছে মানে কংগ্ৰেছৰ টাৰ্গেট যদি বিজেপি বিজেপিৰ টাৰ্গেট কংগ্ৰেছ কংগ্ৰেছ নেতা ৰিপুণ বৰাই এঘৰি যুঁজিবলৈ আহিছে চামগুৰিলৈ বুলি এইটো ধাৰণা হৈছে যে ৰকিবুল হুছেইনতকে ৰাইজে এইবাৰ ইমানেই কংগ্ৰেছক বিচাৰিছে আৰু বিজেপিৰ প্ৰতি ৰাইজ ইমানেই বিকশিত হৈছে যে ৰাইজে এতিয়া বিজেপিৰ নামে ভোট দিয়াটো দূৰৰ কথা ৰাইজে বিজেপিৰ নাম শুনিব বিহালিত চলিছে 1993ৰ মিথুন চক্ৰৱৰ্তী অভিনীত দালাল দালাল মানে সেই যে ছবিখন গানবোৰ যে ছুপাৰ ডুপাৰ হিট হৈছিল পাৰ্থ ঘোষ পৰিচালিত দালাল ছবিত আছিল নেতা পালি নেতা ৰাজনৈতিক নেতাৰ সন্ত্ৰাসৰ কথা বিহালিত আকৌ সাংসদ ৰঞ্জিত দত্তৰ মুখত মাটিৰ দালালৰ কথা বিহালিত কংগ্ৰেছ জিকিলে দালালেই দালাল হ'ব মাটিবোৰ মানুহৰ হাতত নাথাকিব বিহালিত 9000 কাৰ্বি ভোটাৰৰ অংক কৰিছে তুলিৰাম ৰংহাঙে 9000 কাৰ্বি জনগোষ্ঠীয় ভোটাৰ থকা বাবেই এই ভোটক লৈ অংক আৰম্ভ কৰি দিছে তুলিৰাম ৰংহাঙে 8-9000 ভোটাৰ্চ আছে ইয়াতে সেই গোটেইখিনি ভোটাৰ্চবিলাকে একচিটিয়া হিচাপে তেখেতসকলক আগন্তুক বাই ইলেকশ্যনত আমাৰ ভাৰতীয় জনতা পাৰ্টি ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থীত আমাৰ দিগন্ত কাটোৱাৰৰ বিপুল ভোটে জয়যুক্ত কৰিবৰ কাৰণে সিদ্ধান্ত লোৱা হৈছে ৰাইজে এতিয়া ওলাই আহিছে যে আমি বিজেপি প্ৰাৰ্থীকে ভোট দিম বুলি কৈছে কাৰণ যে চৰকাৰে সেই সমস্যাবিলাক সমাধান কৰিব ইয়াৰ মাজতে বুথে বুথে ঘৰে ঘৰে প্ৰচাৰ অভিযানত নামি পৰিছে বিজেপিৰ ইগৰাকীৰ পিছত সিগৰাকী বিধায়ক লখিমপুৰৰ পৰা বিহালিত উপস্থিত হৈছে বিধায়ক মানৱ ডেকা আমি ভাৰতীয় জনতা পাৰ্টি প্ৰত্যেকজন কাৰ্যকৰ্তাই প্ৰত্যেকটো নিৰ্বাচনত কাৰ্যকৰ্তা হিচাপে নিজৰ যিমানখিনি দিব পাৰে দিওঁ চৰকাৰখনৰ যিবিলাক ভাল ভাল কাম সেইবিলাকক স্বীকৃতিও দিছে ধন্যবাদো জ্ঞাপন কৰিছে আৰু কিছু কাম আছে সেইবিলাকো আমি নজৰত ৰাখিছোঁ ইলেকশ্যনত কেম্পেইন কৰাটো মোৰ দায়িত্ব সেইভাৱে ঘূৰি আছোঁ এইটো শংকিত অশংকিতৰ কথা নহয় মুঠতে যুদ্ধ এতিয়া জমি উঠিছে যুদ্ধ এতিয়া পূৰ্ণগতিত চামগুৰিত যদি চলে ৰিমেক বিহালিত আকৌ মাটিৰ দালালৰ প্ৰসংগ মুঠতে উপ নিৰ্বাচন উবাচ এনেকৈয়ে চলিছে বিশ্বনাথৰ পৰা আমিৰ খান আৰু চামগুৰিৰ পৰা হেমন্ত শইকীয়াৰ ৰিপৰ্ট DY 365